কাইলৈৰ পৰা ৰাজ্যত কেইবাটাও নিয়মৰ সালসলনি হ'ব, কেইবাটাও নিয়ম সালসলনি হ'ব 1 অক্টোবৰৰ দিনটোৰ পৰা। কাইলৈৰ পৰা বাৰ্থ চাৰ্টিফিকেটসমূহৰ নিয়মো সালসলনি হ'ব। নতুন ৰূপত বাৰ্থ চাৰ্টিফিকেটসমূহ উলিয়াব লাগিব। আধাৰ কাৰ্ডৰ দৰে এতিয়া ব্যৱহাৰ হ'ব বাৰ্থ চাৰ্টিফিকেট। এতিয়াৰে পৰা চাকৰি ক্ষেত্ৰত হওক বা ক'ৰবাত নামভৰ্তিৰ ক্ষেত্ৰতে হওক, সকলোতে এতিয়া প্ৰয়োজন হ'ব বাৰ্থ চাৰ্টিফিকেট। চিলিণ্ডাৰৰ ক্ষেত্ৰতো কিছুমান নিয়ম আহি পৰিব। চিলিণ্ডাৰৰ দাম সালসলনি হোৱাৰ সম্ভাৱনা কাইলৈৰ পৰা অৰ্থাৎ 1 অক্টোবৰৰ পৰা। 2000 টকীয়া নোট বন্ধ হ'ব। যি 2000 টকীয়া নোট উলিয়াইছিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, সেই 2000 টকীয়া নোট বন্ধ হ'ব কাইলৈৰ পৰা অৰ্থাৎ 1 অক্টোবৰৰ পৰা। ক'তো সেই 2000 টকীয়া নোট নাপাব কাইলৈৰ পৰা, 2000 টকীয়া নোট নাপাব জনসাধাৰণে।